নিশ্চয়কৈ মই এই মুহূৰ্তত উপস্থিত আছোঁ টি এম চি এইচত, আৰু আমি পৰিৱেশটো দেখুৱাইছোঁ পোনে পোনে। এই মুহূৰ্তত যি তেজপুৰত নিশা এনকাউণ্টাৰ সংঘটিত হ'ল আৰু গুলিবিদ্ধ মিৰাজ আলীক এই তেজপুৰ চিকিৎসা মহাবিদ্যালয়তে তেওঁক চিকিৎসাধীন কৰোৱা হৈছে। আৰু আমি উল্লেখ কৰিব বিচাৰিম, কালি সান্ধ্য ভ্ৰমণলৈ ওলাই অহা এগৰাকী যুৱতী শ্লীলতা হানি চেষ্টা চলাইছিল দুটা নৰাধমে, আৰু স্থানীয় লোকৰ তৎপৰতাত সেই সময়তে শ্বাহৰুখ হুছেইন নামৰ এজন যুৱকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। আৰু সেই ঘটনাস্থলীৰ পৰাই শ্বাহৰুখৰ লগত যিজন যুৱক আছিল মিৰাজ আলী, তেজপুৰ জুৰগড়ৰ, এই মিৰাজ আলী পলাতক অৱস্থাত আছিল। আৰু মহাভৈৰৱ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া ৰাহুল গগৈ নেতৃত্বত এটা দলে নিশাই অভিযান চলাই মিৰাজ আলীক গ্ৰেপ্তাৰৰ বাবে গৈছিল। আৰু সেই সময়তে ৰাহুল গগৈৰ হাতৰ পিষ্টলটো কাঢ়ি পলাবলৈ চেষ্টা কৰিছিল, আৰু ঠিক সেই সময়তেই তেওঁক সোঁভৰিত গুলিওৱা হয় আৰু আঘাতপ্ৰাপ্ত মিৰাজক নিশাই তেজপুৰ চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ অনা হৈছে। আৰু যিহেতু কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে, আমি দেখুৱাইছোঁ ইয়াত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ লোক আছে, যিহেতু ভিতৰলৈ প্ৰৱেশৰ অনুমতি তেওঁলোকে প্ৰদান কৰা নাই, কিন্তু আমি তেজপুৰ চিকিৎসা মহাবিদ্যালয় এই ভিতৰ চৰৰ পৰা দেখুৱাইছোঁ। আৰু ঠিক এই ভিতৰৰ এটা কোঠাতে তেওঁক এই মুহূৰ্তত চিকিৎসাধীন কৰি থকা হৈছে। আৰু শ্লীলতা হানিৰ যি ঘটনা, সেই ঘটনাক কেন্দ্ৰ কৰি নিশা উত্তপ্ত পৰিস্থিতি সৃষ্টি হয় আৰু একাধিক দল সংগঠনৰ সদস্যই মহাভৈৰৱ আৰক্ষী চকীত নিশা তেওঁলোকে আৰু অসম আৰক্ষী গো বেগ ধ্বনি দি পৰিৱেশ উত্তাল কৰি তুলিছিল। তাৰ পৰিপ্ৰেক্ষিততে নিশা লাঠিচাৰ্জো কৰিবলগীয়া এক পৰিস্থিতি উদ্ভৱ হৈছিল আৰু কেইবাজনো যুৱক এই লাঠিচাৰ্জৰ ঘটনাত আঘাতপ্ৰাপ্ত হৈছিল। কিন্তু তাৰ পিছতে দেখা গ'ল মিৰাজ আলীক বিচাৰি আৰক্ষী দল যেতিয়া ঘটনাস্থলীত উপস্থিত হৈছিল, মিৰাজ আলী ঘৰৰ সমীপতে তেওঁক আটক কৰিবলৈ যাওঁতে সেই মুহূৰ্ততে তেওঁ যি নেতৃত্বত আছিল মহাভৈৰৱ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া ৰাহুল গগৈ, সেই ৰাহুল গগৈৰ হাতৰ পৰা বন্দুকটো কাঢ়ি, অৰ্থাৎ ৰাহুল গগৈৰ যি পিষ্টল আছিল সেই পিষ্টলটো কাঢ়ি তেওঁক পলাবলৈ চেষ্টা কৰিছিল। তেনে সময়তেই গুলিওৱাৰ চেষ্টা চলায়। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এই পৰিৱেশ, আৰু এনেদৰে দেখা গৈছে মিৰাজ আলী এই মুহূৰ্তত চিকিৎসাধীন হৈ আছে। আৰু এইটো যি কক্ষ আমি দেখুৱাইছোঁ তেজপুৰ চিকিৎসালয় মহাবিদ্যালয় হাস্পতালৰ, আৰু ইয়াতে তেওঁক চিকিৎসাধীন কৰা হৈছে। মই এজন চিকিৎসক পাইছোঁ, তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম। হয়, যিহেতু আৰক্ষীৰ সম্পূৰ্ণ বেষ্টনীৰ মাজত ৰখা হৈছে, গতিকে চিকিৎসকেও কোনো ভাষ্য প্ৰদান কৰিব বিচৰা নাই। কিন্তু এই মুহূৰ্তত আমি পুনৰবাৰ উল্লেখ কৰিম, শ্লীলতা হানিৰ চেষ্টাত অভিযুক্ত যি মিৰাজ আলী পলাতক অৱস্থাত আছিল, তেওঁ নিশা গুলিবিদ্ধ হয় আৰু এই মুহূৰ্তত এ টি এম চি এইচতে তেওঁক চিকিৎসাধীন কৰি থকা হৈছে।